হোম পেজটো খোল খোৱাৰ পিছত আপোনাৰ ৱালেটত আপোনাৰ 200 টকা জমা হৈ যাব। তো বন্ধুসকল আপুনি এই 200 টকা উইথড্ৰ কৰিব পাৰিব। সেইটো আপুনি কেনেকৈ উইথড্ৰ কৰিব সেইটো আপোনালোকক মই দেখুৱাই আছোঁ। তো বন্ধুসকল আপুনি তাৰ কাৰণে ইয়াত একেবাৰে তলত ৰাইট সাইডত মি বুলি লিখা আছে, ইয়াতে আপোনাৰ ক্লিক কৰি দিব লাগিব। ইয়াতে ক্লিক কৰাৰ পিছত আপোনাৰ বেংক কাৰ্ড বুলি লিখা আছে, বেংক কাৰ্ড বুলি লিখা আছে, ইয়াতে আপুনি ক্লিক কৰি দিব। ইয়াতে ক্লিক কৰাৰ পিছত আপোনাৰ বেংক ডিটেইলছটো ইয়াত ফিল কৰিব লাগিব। প্ৰথমতে আপোনাৰ নামটো ইয়াতে লিখি দিব লাগিব, আপোনাৰ যোনটো নাম হয় সেইটো লিখি দিব। তাৰপিছত আপোনাৰ মোবাইল নাম্বাৰটো ইয়াত লিখি দিব। তাৰপিছত ইমেইল আইডি, বেংক একাউণ্ট আৰু বেংক নেম আৰু IFC কোডটো আপোনাৰ ইয়াত বহাই দিব লাগিব। তো বন্ধুসকল মোৰ বেংক ডিটেইলছটো মই বহাই দি আছোঁ, আপোনালোকেও আপোনালোকৰ বেংক ডিটেইলছটো বহাই দিব। তো বন্ধুসকল মোৰ বেংক ডিটেইলছ মই বহাই দিছোঁ। তো বন্ধুসকল ইয়াতে স্ক্ৰল ডাউন কৰাৰ পিছত ইয়াতে চাওক আপোনাৰ ছাবমিট অপশ্যন আছে, আপুনি তাৰপিছত ছাবমিট অপশ্যনত আপুনি ক্লিক কৰি দিব। ছাবমিট অপশ্যনত ক্লিক কৰি দিয়াৰ পিছত আপোনাৰ লিখা আহিব আপোনাৰ বেংক ডিটেইলছ ছাকচেছফুলি বুলি কিবা লিখা আহিব। তাৰপিছত আপোনাৰ বেংক ডিটেইলছটো ইয়াতে ছাবমিট হৈ যাব। তাৰপিছত আপুনি ইয়াতে বেক কৰিব। বেক কৰাৰ পিছত ইয়াতে চাওক বন্ধুসকল ইয়াতে উইথড্ৰল বুলি লিখা আছে, আপুনি উইথড্ৰলত ক্লিক কৰি দিব। উইথড্ৰলত ক্লিক কৰি দিয়াৰ পিছত আপোনাৰ ইয়াতে 200 টকা আপোনাৰ শ্ব' কৰিছে আপোনাৰ ৱালেটত, মানে উইথড্ৰ কৰিব পাৰিব এই পইচাটো। তাৰপিছত তলত উইথড্ৰ ডিটেইলছ চাওক, ইয়াতে প্ৰথমতে কোৱা হৈছে আপুনি সোমবাৰ আৰু শুক্ৰবাৰতহে আপুনি এই এপছৰ পইচাখিনি আপুনি উইথড্ৰ কৰিব পাৰিব। 2 নম্বৰত কোৱা হৈছে আপুনি 9টাৰ পৰা সন্ধিয়া 6টালৈকে আপুনি পইচাটো উইথড্ৰ কৰিব পাৰিব। আৰু 3 নম্বৰত কোৱা হৈছে মিনিমাম উইথড্ৰ এমাউণ্ট আপোনাৰ 250 টকা হ'ব লাগিব, তেতিয়াহ'লেহে আপুনি এই পইচাটো উইথড্ৰ কৰিব পাৰিব। তো বন্ধুসকল মোৰ একাউণ্টত মাত্ৰ 200 টকাহে আছে। এই এপছটোত কোনো ধৰণৰ পইচা ইনভেষ্ট কৰিব নালাগে। এই 200 টকা দি আপুনি আৰু পইচা ইনকাম কৰিব পাৰিব। সেই পইচা ইনকাম কৰি আপুনি এই পইচাটো উইথড্ৰ কৰিব পাৰিব। সেইটো আপুনি কেনেকৈ কৰিব সেইটো মই আপোনালোকক দেখুৱাই দিম। তো বন্ধুসকল যদি এতিয়ালৈকে মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো দবাই দিয়ক। তো বন্ধুসকল আপুনি প্ৰথমতে বেক কৰিব লাগিব। বেক কৰি দি ইয়াতে চাওক আপোনাৰ পাৰ্চেছ হল বুলি লিখা আছে, আপুনি পাৰ্চেছ হলত ইয়াতে আপুনি ক্লিক কৰি দিব। ইয়াতে ক্লিক কৰি দিয়াৰ পিছত ইয়াতে আপোনাৰ কিছুমান অপশ্যন আহি যাব। ইয়াতে চাওক আপোনাৰ 200 টকা ইয়াত বাই কৰিলে আপুনি পাৰ ঘণ্টা আপুনি 50 পইচা কৰি পাই থাকিব 20 দিন। আপুনি 20 দিন 50 পইচাকৈ পাই থাকিব। তো মই মোৰ ৱালেটত থকা 200 টকা ইয়াত বাই কৰি দিম। তো বন্ধুসকল চাই লওক, ইয়াতে মই বাই অপশ্যনত ক্লিক কৰি দিলোঁ। ইয়াতে ক্লিক কৰি দিয়াৰ পিছত আৰ ইউ চিয়'ৰ ওৱান টু পাৰ্চেছ, ইয়াতে মই ইয়েছত ক্লিক কৰি দিম। ইয়েছত ক্লিক কৰি দিয়াৰ পিছত পাৰ্চেছ ছাকচেছ বুলি লিখা আহিছে। মোৰ 200 টকা ইয়াত ইনভেষ্ট হৈ গ'ল, বাই হৈ গ'ল। তো বন্ধুসকল 20 দিন পাৰ ঘণ্টা আপুনি 50 পইচাকৈ পাই থাকিব। এতিয়া মই আপোনালোকক দেখুৱাম যে মোৰ এই বাইটো কমপ্লিট হৈছে নে নাই আপোনালোকক মই দেখুৱাম। তাৰ কাৰণে মই এতিয়া হোম পেজত যাম। হোম পেজত যোৱাৰ পিছত ইয়াতে চাওক বন্ধুসকল মাই ডিভাইচ বুলি এটা অপশ্যন আছে, আপুনি এই মাই ডিভাইচ অপশ্যনত ক্লিক কৰি দিব লাগিব। তাৰপিছত চাওক শ্বেয়াৰ 0 আৱাৰ্ছ, পাৰ্চেছ প্ৰাইচ 200, পাৰ্চেছ ডেট 2 নৱেম্বৰ 2022 12:52 PM, এক্সপায়াৰী ডেট হৈছে আপোনাৰ 22 নৱেম্বৰ 2022। মোৰ এই কিটো 22 নৱেম্বৰ 2022ত এক্সপায়াৰ্ড হৈ যাব। তাৰপিছত মই মোৰ পইচাখিনি পাই যাম। তো বন্ধুসকল আপুনি এইটো ইনভেষ্ট কৰিলে আপোনাৰ ৱালেটৰ সেই বোনাছ 200 টকা ইনভেষ্ট কৰিলে আপুনি পাৰ ঘণ্টা 50 পইচা 20 দিন পাই থাকিব। 20 দিনত কিমান টকা হ'ব সেইটো আপোনালোকক মই দেখুৱাই আছোঁ কেলকুলেট কৰি। তো বন্ধুসকল ইয়াতে চাওক 24 × 20, ইয়াতে 480 হৈছে আপোনাৰ 480 × 0.50, ইয়াতে চাওক 240 টকা। আপোনাৰ ইয়াত 240 টকা হ'লেও আৰু 10 টকা আপোনাৰ বাকীয়ে থাকে। সেই 10 টকা আপুনি কেনেকৈ কি কৰিব সেইটো আপোনালোকক মই দেখুৱাই আছোঁ। তো বন্ধুসকল ইয়াতে চাওক আপুনি বেক কৰি দিব। প্ৰথমতে বেক কৰি দিয়াৰ পিছত আপোনাৰ হোম পেজটো খোল খাব। ইয়াতে আপুনি টিম বুলি এটা অপশ্যন আছে, আপুনি এই টিমত ক্লিক কৰি দিব। ইয়াতে ক্লিক কৰি দিয়াৰ পিছত আপোনাৰ ইনভিটেশ্যন ৰোলছ বুলি অপশ্যন আছে, ইনভিটেশ্যন ৰোলত ক্লিক কৰি দিব। ইয়াতে ক্লিক কৰাৰ পিছত আপুনি এই এপছটোৰ লিংক
কপি কৰি আপোনাৰ ফ্ৰেণ্ডসকলক শ্বেয়াৰ কৰিব আপোনাৰ ফ্ৰেণ্ডসকলক শ্বেয়াৰ কৰাৰ পিছত আপুনি 10 টকা 15 টকা কৰি পাই থাকিব আপুনি 2-3 জনক শ্বেয়াৰ কৰিলে আপোনাৰ 20-30 টকা হৈ যাব তাৰ পিছত আপুনি সেই পইচাখিনি আপোনাৰ একাউণ্টত আপুনি ট্ৰান্সফাৰ কৰিব পাৰিব তো বন্ধুসকল এই এপছটোত কোনো ধৰণৰ পইচা ইনভেষ্ট কৰিব নালাগে বহুত ধুনীয়া এটা এপছ এই এপছটোৰ জৰিয়তে আপুনি বহুত টকা ইনকাম কৰিব পাৰিব তাৰ পিছত ইয়াতে চাওক এটা স্পেন্ড অপচন আছে এই স্পেন্ড অপচনত আপুনি পইচা ইনভেষ্ট নকৰিব 1 স্পেন্ড 20 ইয়াত আপুনি ক্লিক কৰিব নালাগে ইয়াত থ্যাংক ইউ বুলি অপচন এটা আছে আপুনি স্পেন্ড কৰিলে আপোনাৰ থ্যাংক ইউৱে আহি যাব বেছিভাগ সময় আপুনি আপোনাৰ পইচা ইয়াত লছ হোৱাৰ সম্ভাৱনা থাকে তাৰ পিছত ইয়াতে চাওক ফ্ৰী এটা অপচন আছে আপুনি ইয়াত স্টাৰ্টত ক্লিক কৰি দিব ফ্ৰী এটা স্পেন্ড কৰি চাও কি আহে সো ফ্ৰী এটা স্পেন্ড কৰি দিলো ইয়াতে চাওক থ্যাংক ইউ বুলি আহিছে থ্যাংক ইউৱে আহি যায় বেছিভাগে আপোনাৰ ইয়াতে স্পেন্ড কৰিলে লছ হৈ যাব তো বন্ধুসকল ইয়াতে আপুনি পইচা ইনকাম কৰিব পাৰিব কোনো ধৰণৰ ইনভেষ্ট কৰিব নালাগে যদি আপুনি এই এপছটো ডাউনলোড কৰিব বিচাৰে তেতিয়াহলে মোৰ ডেসক্ৰিপচন বক্সত এই এপছটোৰ লিংক দিয়া আছে তাতে আপুনি ক্লিক কৰি এই এপছটো ৰেজিষ্ট্ৰেচন কৰি ল'ব পাৰে তো বন্ধুসকল এইটো ভিডিওতে মই ৰেজিষ্ট্ৰেচন কেনেকৈ কৰিব লাগে হেতু এতিয়া আপোনালোকক দেখুৱাই দিম তো বন্ধুসকল চাই থাকক আপুনি প্ৰথমতে মোৰ ডেসক্ৰিপচন বক্সত দিয়া লিংকত ক্লিক কৰি লিংকটো ওপেন কৰি ল'ব লাগিব তাৰ পিছত ৰেজিষ্টাৰ পেজটো খোল খাব ইয়াতে আপোনাৰ প্ৰথমতে মোবাইল নাম্বাৰটো বহাই দিব লাগিব মই মোৰ মোবাইল নাম্বাৰটো বহাই দি আছো তাৰ পিছত আপোনাৰ পাসওয়াৰ্ড বহাই দিব লাগিব পাসওয়াৰ্ডটো বহাই দিয়াৰ পিছত ইয়াতে কনফাৰ্ম পাসওয়াৰ্ড বুলি লিখা আছে আপোনাৰ পাসওয়াৰ্ডটো কনফাৰ্ম দিব লাগিব কনফাৰ্ম পাসওয়াৰ্ডটো ইয়াত বহাই দিব লাগিব সেম তাৰ পিছত ইয়াতে ইনভাইট কোডটো ইয়াত দিয়াই থাকিব আপুনি ৰিকুৱেষ্ট ওটিপিত ক্লিক কৰি দিব তাৰ পিছত আপোনাৰ মোবাইলত এটা ভেৰিফিকেশ্যন কোড যাব সেই কোডটো আপোনাৰ মোবাইলৰ মেছেজত চাই ইয়াত বহাই দিব লাগিব মই মোৰ কোডটো চাই ইয়াত বহাই দিম এতিয়া তো বন্ধুসকল আপোনালোকে বহাই দিব মোৰ কোডটো মই বহাই দি আছো কোডটো বহাই দিয়াৰ পিছত আপোনাৰ ৰেজিষ্টাৰ অপচনত আপোনাৰ ক্লিক কৰি দিব লাগিব ৰেজিষ্টাৰ অপচনত ক্লিক কৰি দিয়াৰ পিছত আপুনি কিছু সময় ওয়েট কৰিব ইয়াতে চাওক আপোনাৰ এপছটো ডাউনলোড কৰিবলৈ দিছে আপুনি ডাউনলোড নাও অপচনত ক্লিক কৰি দিব ডাউনলোড নাও অপচনত ক্লিক কৰি দিয়াৰ পিছত ডাউনলোড এনিৱে ইয়াতে আপুনি ক্লিক কৰি দিব তাৰ পিছত কিছু সময় পিছত আপোনাৰ ইয়াতে ডিটেইলছৰ ইয়াতে ওপেন বুলি থাকিব ওপেন কৰি দিব তাৰ পিছত ইনষ্টল কৰি ল'ব আপুনি এপছটো ইনষ্টল কৰি লোৱাৰ পিছত আপুনি এপছটো ওপেন কৰি ল'ব ওপেনত ক্লিক কৰি দিব ওপেনত ক্লিক কৰি দিয়াৰ পিছত আপোনাৰ মোবাইল নাম্বাৰ আৰু পাসওয়াৰ্ডটো দি আপোনাৰ এপছটো ওপেন কৰি লগইন কৰি ল'ব লাগিব তো বন্ধুসকল মই মোৰ মোবাইল নাম্বাৰটো বহাই দি আছো আপুনি আপোনাৰ মোবাইল নাম্বাৰটো বহাই দি আপুনি এপছটো ওপেন কৰি ল'ব তো বন্ধুসকল মোৰ এই চেনেলটো যদি এতিয়ালৈকে সাবস্ক্ৰাইব কৰা নাই তেতিয়াহলে মোৰ এই চেনেলটো সাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো দবাই দিয়ক ধন্যবাদ